हेलो एवरीवन, वेलकम बैक टू ज्ञान बकेट। 2000 जिके ए सीरीज तो आज आम नेशनल सिम्बल ऊपर बेस करा किसान इम्पर्टेन्ट ओके अति दरकारी एम सी किऊ डिस्कास करिम। ओके क्वेश्चन बोर आपनालोकर जिकोनो कम्पिटिटिव एग्जाम कारणे इम्पर्टेन्ट, सो आपनालोके सेशन तो मिस नकरी हेखलेके साबो एबोर क्वेश्चन आपनालोके एग्जाम निश्चय देखिब पाबो, राइट। सो लेट्स स्टार्ट द सेशन। प्रथम क्वेश्चन तो साउ, When was national anthem adopted by constituent assembly? CA মানে constituent assembly, right? অপশন বোৰ হৈছে জুলাই 22, 1947, দেন জানুৱাৰী 24, 1950, জানুৱাৰী 26, 1950 আৰু মাৰ্চ 22, 1957। ইয়াৰ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি, জানুৱাৰী 24, 1950ত এডপ্ট কৰা হৈছিলে নেশ্যনেল এনথেম, ডেট মিনছ ৰাষ্ট্ৰীয় সংগীত। অ'কে নেক্সট, হু কম্পোজ দ্য সং বন্দে মাতরম? বন্দে মাতরম যেটো আমাৰ নেশ্যনেল সং, এই সংটো কোনে কম্পোজ কৰিছিলে? তো ইয়াৰ উত্তৰ অপশ্যন নম্বৰ বি, অ'কে বংকিম চন্দ্ৰ চেটাৰ্জীয়ে কম্পোজ কৰিছিলে বন্দে মাতরম, ৰাইট। বংকিম চন্দ্ৰ চেটাৰ্জীৰ বুক আনন্দ মঠত এই গানটো ইনক্লুড কৰিছিলে, ৰাইট। নেক্সট, হুইচ ইজ দ্য নেশ্যনেল ফ্লাৱাৰ অফ ইণ্ডিয়া? আমাৰ ভাৰতৰ ৰাষ্ট্ৰীয় ফুল কি? ইয়াৰ উত্তৰ হৈছে লটাস, অ'কে লটাস হৈছে আমাৰ নেশ্যনেল ফ্লাৱাৰ। নেক্সট, নেশ্যনেল ভেজিটেবল অফ ইণ্ডিয়া? আমাৰ ভাৰতৰ নেশ্যনেল ভেজিটেবল কি? আৰু ইয়াৰ উত্তৰ হৈছে পামকিন, তাৰ মানে হৈছে ৰঙালাও, ৰাইট। ৰঙালাও হৈছে আমাৰ নেশ্যনেল ভেজিটেবল। নেক্সট, নেশ্যনেল ৰেপটাইল অফ ইণ্ডিয়া? ৰেপটাইল মানে হৈছে সৰীসৃপ, অ'কে আৰু আমাৰ ভাৰতৰ নেশ্যনেল ৰেপটাইল হৈছে কিং কোব্ৰা, অ'কে নেক্সট। জনগণ মন ৱাজ অৰিজিনেলি কম্প'জ ইন? জনগণ মন যিটো আমাৰ নেশ্যনেল এনথেম, কোনটো ভাষাত কম্প'জ কৰা হৈছিলে? অপশ্যনবোৰ হৈছে গুজৰাটী, হিন্দী, বেংগলী নে মাৰাঠী? ইয়াৰ উত্তৰ হৈছে অপশ্যন নম্বৰ চি, অ'কে বেংগলী। আৰু কম্প'জ কোনে কৰিছিলে? ৰবীন্দ্ৰনাথ টেগৰে, ৰাইট। নেক্সট, হুৱেন দ্য নেশ্যনেল ফ্লেগ অফ ইণ্ডিয়া ৱাজ এডপ্টেড বাই দ্য কনষ্টিটুৱেণ্ট এছেম্বলি? সাংবিধানিক সভাৰ দ্বাৰা আমাৰ জাতীয় পতাকাখন কেতিয়া এডপ্ট কৰা হৈছিলে? অপশ্যনবোৰ চাওক, জুলাই 22, 1947, অগষ্ট 16, 1947, জানুৱাৰী 26, 1952 আৰু ডিচেম্বৰ 31, 1947। তো ইয়াৰ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ, অ'কে জুলাই 22, 1947ত এডপ্ট কৰা হৈছিলে আমাৰ জাতীয় পতাকাখন, ৰাইট। নেক্সট, দ্য মটো অন নেশ্যনেল এমব্লেম ইজ? নেশ্যনেল এমব্লেমৰ মটো কি? তো নেশ্যনেল এমব্লেমৰ মটো হৈছে সত্যমেব জয়তে, ৰাইট। নেক্সট, ইন দ্য ইণ্ডিয়ান নেশ্যনেল ফ্লেগ চেফ্ৰন ৰিপ্ৰেজেণ্টছ হুইচ অফ দ্য ফলোয়িং? গেৰুৱা ৰঙে, অ'কে আমাৰ জাতীয় পতাকাখনৰ গেৰুৱা ৰঙে কি ৰিপ্ৰেজেণ্ট কৰে? পিচ, ট্ৰুথ, কাৰেজ নে প্ৰস্পেৰিটি? ইয়াৰ উত্তৰটো হৈছে কাৰেজ, অ'কে সাহস, ৰাইট। নেক্সট, নেশ্যনেল একুৱেটিক এনিমেল অফ ইণ্ডিয়া ইজ? অপশ্যনবোৰ হৈছে গেংটিক ৰিভাৰ ডলফিন, ব্লু হুইল, শ্বাৰ্ক নে অক্টোপাছ? তো ইয়াৰ উত্তৰ হৈছে অপশ্যন নম্বৰ এ, অ'কে গেংটিক ৰিভাৰ ডলফিন হৈছে আমাৰ নেশ্যনেল একুৱেটিক এনিমেল, অ'কে তো আপোনালোকে মোক কমেণ্ট কৰিব ডলফিন, অ'কে গেংটিক ডলফিনৰ চাইণ্টিফিক নামটো কি, অ'কে নেক্সট, হোৱাট ইজ দ্য নেশ্যনেল কেলেণ্ডাৰ অফ ইণ্ডিয়া? ভাৰতৰ ৰাষ্ট্ৰীয় কেলেণ্ডাৰ কি? তো ভাৰতৰ ৰাষ্ট্ৰীয় কেলেণ্ডাৰ হৈছে অপশ্যন নম্বৰ ডি, দ্য চাকা কেলেণ্ডাৰ, অ'কে চাকা কেলেণ্ডাৰ হৈছে ৰাষ্ট্ৰীয় কেলেণ্ডাৰ। এই চাকা কেলেণ্ডাৰৰ প্ৰথম মাহটো হৈছে চৈত্ৰ, অ'কে আৰু শেষৰ মাহটো হৈছে ফাল্গুনা অৰ ফাল্গুন, ৰাইট। নেক্সট, হু ডিজাইণ্ড ইণ্ডিয়ান নেশ্যনেল ফ্লেগ? আমাৰ জাতীয় পতাকাখন কোনে ডিজাইন কৰিছিলে? অপশ্যনবোৰ ডক্টৰ বি আৰ আম্বেদকাৰ, জৱাহৰলাল নেহৰু, সৰ্বপল্লী ৰাধাকৃষ্ণণ নে পিংগলি ভেংকায়া? ইয়াৰ উত্তৰ হৈছে অপশ্যন নম্বৰ ডি, অ'কে পিংগলি ভেংকায়াই ডিজাইন কৰিছিলে আমাৰ জাতীয় পতাকাখন, ৰাইট। নেক্সট, হোৱাট ইজ দ্য নেশ্যনেল গেম অফ ইণ্ডিয়া? ভাৰতৰ ৰাষ্ট্ৰীয় খেল কি? তো ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ এ, হকী হৈছে আমাৰ নেশ্যনেল গেম, অ'কে নেক্সট, হুৱেন ৱাজ নেশ্যনেল কেলেণ্ডাৰ এডপ্টেড? ৰাষ্ট্ৰীয় কেলেণ্ডাৰখন কেতিয়া এডপ্ট কৰা হৈছিলে? জুলাই 22, 1947, অপশ্যন বি, জানুৱাৰী 24, 1950,
অপশন সি জানুয়ারি 26, 1950 আর অপশন ডি মার্চ 22, 1957। তো ইয়ার উত্তরটো হয়েছে অপশন নাম্বার ডি মার্চ 22, 1957। অর ইউ ক্যান সে 1 চৈত্র 1879। ওকে, যদি সাকা ক্যালেন্ডারের হিসাবত চাও 1879 1 চৈত্র, আর আমার যখন গ্রেগোরিয়ান ক্যালেন্ডার আছে তার হিসাবত যদি আমি চাও মার্চ 22, 1957 এডপ্ট করা হয়েছিল। ওকে, নেক্সট, হোয়াট ইজ দ্য ন্যাশনাল ট্রি অফ ইন্ডিয়া? আমার ন্যাশনাল রাষ্ট্রীয় গছ, ওকে, রাষ্ট্রীয় গছ হয়েছে আমার বানিয়ান ট্রি, দ্যাট মিন্স বট গছ। ওকে, নেক্সট, হু সেড দিস স্টেটমেন্ট, এ ফ্ল্যাগ ইজ নট অনলি এ সিম্বল অফ আওয়ার ইন্ডিপেন্ডেন্স বাট অলসো দ্য ফ্রিডম অফ অল পিপল? এই স্টেটমেন্টটো কোনে কৈছিলে? অপশনবোৰ হৈছে জৱাহৰলাল নেহৰু, মহাত্মা গান্ধী, চৰ্দাৰ বল্লভভাই পেটেল আৰু ভীমৰাও আম্বেদকাৰ। তো ইয়াৰ উত্তৰ হৈছে জৱাহৰলাল নেহৰু। অ'কে, জৱাহৰলাল নেহৰুৱে কৈছিলে, এই ষ্টেটমেণ্টটো দিছিলে। অ'কে, নেক্সট, হোৱাট ইজ দ্য মিনিং অফ হোৱাইট কালাৰ ইউজ ইন দ্য নেশ্যনেল ফ্লেগ? জাতীয় পতাকাখনৰ হোৱাইট বগা ৰংটোৰ মিনিং কি? আৰু ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, অ'কে, ট্ৰুথ এণ্ড পিউৰিটি অফ থট, ৰাইট? নেক্সট, হুইচ স্পোক অফ অশোক চক্ৰ ৰিপ্ৰেজেণ্টছ পিচ? অশোক চক্ৰৰ কুণ্ডাল দণ্ডয় পিচ, ডেট মিনচ শান্তিক ৰিপ্ৰেজেণ্ট কৰে, ৰাইট? অশোক চক্ৰত 24 দণ্ড আছে আৰু এই 24 প্ৰত্যেকডাল দণ্ডই মানুহৰ জীৱনৰ 24 সিদ্ধান্তক চিম্বলাইজ কৰে। অ'কে, তো ইয়াৰে পিচ, শান্তি ৰিপ্ৰেজেণ্ট কৰে 3 নম্বৰ দণ্ডডালে। অ'কে, ছেকেণ্ড দণ্ড সেই ছেকেণ্ড দণ্ডডালে ৰিপ্ৰেজেণ্ট কৰে হেল্থ, এণ্ড 4 নম্বৰ দণ্ডডালে চেক্ৰিফাইচ, আৰু 5 নম্বৰ দণ্ডডালে মৰালিটিক ৰিপ্ৰেজেণ্ট কৰে। অ'কে, এইখিনি মই যেতিয়া থিয়ৰী ক্লাছটো কৰিছিলোঁ আপোনালোকক নেশ্যনেল ফ্লেগ, তেতিয়া তাত দি দিছিলোঁ। আপোনালোকে যদি চোৱা নাই সেই ভিডিঅ'টো, তেতিয়াহ'লে চাই ল'ব, লিংকটো ডেছক্ৰিপশ্যনত পাই যাব। অ'কে, নেক্সট কুৱেশ্যন, আণ্ডাৰ হুইচ আৰ্টিকল ডিড দ্য সুপ্ৰিম কোৰ্ট ডিক্লেয়াৰ দ্য ৰাইট টু হইষ্ট দ্য নেশ্যনেল ফ্লেগ এজ দ্য ফাণ্ডামেণ্টেল ৰাইট? অপশ্যনবোৰ হৈছে আৰ্টিকল 19, আৰ্টিকল 14, আৰ্টিকল 18 আৰু আৰ্টিকল 21। তো ইয়াৰ উত্তৰ হৈছে অপশ্যন নম্বৰ এ, অ'কে, আৰ্টিকল 19(1)ত ডিক্লেয়াৰ কৰিছিলে ফাণ্ডামেণ্টেল ৰাইট হিচাপে, অ'কে, যিখন আমাৰ জাতীয় পতাকা, সেই জাতীয় পতাকাখনক হইষ্ট কৰিব পাৰিছিলে, অ'কে, 2002 পিছৰ পৰা, ৰাইট? 2002 আগলৈকে যিখিনি প্ৰাইভেট চিটিজেন আছিলে, প্ৰাইভেট চিটিজেনে অকল ইণ্ডিপেণ্ডেন্স ডে আৰু ৰিপাব্লিক ডেত সেই জাতীয় পতাকাখন ব্যৱহাৰ কৰিব পাৰিছিলে। তো তাৰপিছত এটা কেছ হৈছিলে, সেই কেছটো কি আছিলে মোক কমেণ্ট কৰিব। অ'কে, সেই কেছটোৰ পিছত সুপ্ৰিম কোৰ্টে ৰাইট এণ্ড দিছিলে, আমাৰ ফাণ্ডামেণ্টেল ৰাইট হিচাপে কৈছিলে জাতীয় পতাকাখন হইষ্ট কৰাটো। অ'কে, বাট যিটো মৰ্যাদা জাতীয় পতাকাৰ সেইটো বজাই ৰাখিব লাগিব। অ'কে, নেক্সট, হোৱাট ইজ দ্য চাইণ্টিফিক নেম অফ লটাছ? লটাছৰ চাইণ্টিফিক নেম কি? তো লটাছৰ চাইণ্টিফিক নেম হৈছে নীলম্ব নিউচিফেৰা। অ'কে, আৰু লটাছ হৈছে আমাৰ ভাৰতৰ নেশ্যনেল ফ্লাৱাৰ। অ'কে, নেক্সট, দ্য চক্ৰ অন দ্য ইণ্ডিয়ান ফ্লেগ ইজ ইন হোৱাট কালাৰ? আমাৰ ভাৰতৰ জাতীয় পতাকাখনৰ অশোক চক্ৰটোৰ ৰং কি? তো অশোক চক্ৰৰ ৰং হৈছে নেভি ব্লু। তো অপশ্যন নম্বৰ বি উইল বি দ্য কাৰেক্ট এনচাৰ। অ'কে, নেক্সট, হোৱাট ইজ দ্য নেশ্যনেল হেৰিটেজ এনিমেল অফ ইণ্ডিয়া? ভাৰতৰ নেশ্যনেল হেৰিটেজ এনিমেল, অপশ্যন হৈছে লায়ন, টাইগাৰ, এলিফেণ্ট এণ্ড হৰ্চ। তো ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, অ'কে, এলিফেণ্ট, হাতী হৈছে আমাৰ হেৰিটেজ এনিমেল। অ'কে, নেক্সট, দ্য ষ্টেট এমব্লেম ডেপিক্স হাউ মেনি লায়ন্স ষ্টেণ্ডিং বেক টু বেক? তো ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি, 4। অ'কে, আমাৰ এমব্লেমত 4টা সিংহ 4টা দিশত মুখ কৰি আছে। অ'কে, তাৰ 3টা আমি দেখা পাওঁ আৰু যিটো 4th লায়ন তাক আমি দেখা নাপাওঁ। অ'কে, নেক্সট, হুৱেন দ্য বেংগল টাইগাৰ ৱাজ ডিক্লেয়াৰ্ড এজ দ্য নেশ্যনেল এনিমেল অফ ইণ্ডিয়া? টাইগাৰ কেতিয়া নেশ্যনেল এনিমেল হিচাপে ডিক্লেয়াৰ কৰা হৈছিলে? অপশ্যনবোৰ হৈছে 1968, 1972, 1973 নে 1974। তো ইয়াৰ উত্তৰ হৈছে অপশ্যন নম্বৰ চি, অ'কে, 1973 ডিক্লেয়াৰ কৰা হৈছিলে, ৰাইট? নেক্সট, দ্য ৱৰ্ডছ সত্যম এব জয়তে ইনস্ক্ৰাইব বিল' দ্য বেচ প্লেট অফ দ্য এমব্লেম অফ ইণ্ডিয়া আৰ টেক এণ্ড ফ্ৰম? আমাৰ এমব্লেমৰ তলত সত্যম এব জয়তে এই ৱৰ্ড দুটা ক'ৰ পৰা লোৱা হৈছিলে?
তো ইয়াৰ উত্তৰ হৈছে অপশ্যন নাম্বাৰ চি, মুণ্ডকা উপনিষদ। অ'কে, মনত ৰাখিব, ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন। নেক্সট, দ্য গংগা ডিক্লেয়াৰ নেশ্যনেল ৰিভাৰ ইন হুইচ অফ দ্য ফলোয়িং ইয়াৰ্ছ। তো আমাৰ নেশ্যনেল ৰিভাৰ হৈছে ইণ্ডিয়াৰ গংগা। অ'কে, গংগাক কেতিয়া নেশ্যনেল ৰিভাৰ হিচাপে ডিক্লেয়াৰ কৰিছিলে? অপশ্যনবোৰ হৈছে 2006, 2007, 2008 এণ্ড 2009। তো ইয়াৰ উত্তৰ হৈছে 2008। অ'কে, 2008ৰ 4 নৱেম্বৰ, 4 নৱেম্বৰত গংগাক আমাৰ নেশ্যনেল ৰিভাৰ হিচাপে ডিক্লেয়াৰ কৰিছিলে। অ'কে, নেক্সট, হোৱাট ইজ দ্য নেশ্যনেল ফ্ৰুট অফ ইণ্ডিয়া? আমাৰ ভাৰতৰ নেশ্যনেল ফ্ৰুট হৈছে মেংগো। অ'কে, আম হৈছে নেশ্যনেল ফ্ৰুট, ৰাইট? নেক্সট, হোৱাট ৱাজ দ্য নেশ্যনেল এনিমেল অফ ইণ্ডিয়া প্ৰায়াৰ টু বেংগল টাইগাৰ? টাইগাৰৰ আগত আমাৰ নেশ্যনেল এনিমেল কি আছিলে? অপশ্যনবোৰ চাওক, অপশ্যন এ এলিফেণ্ট, বি লায়ন, চি কাউ, আৰু ডি হৈছে হৰ্চ। তো ইয়াৰ উত্তৰ হৈছে বি, লায়ন আছিলে। অ'কে, টাইগাৰৰ আগত আমাৰ নেশ্যনেল এনিমেল আছিলে লায়ন। অ'কে, নেক্সট, দ্য ভেৰি ফাৰ্ষ্ট টাইম আৱাৰ নেশ্যনেল এণ্টেম ৱাজ চাং এট? প্ৰথমবাৰৰ কাৰণে আমাৰ নেশ্যনেল এণ্টেম জন গণ মন ক'ত গোৱা হৈছিলে? 1910, 1911, 1912 নে 1913? তো ইয়াৰ উত্তৰ হৈছে 1911। অ'কে, 1911ত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ যিটো কলকাতা ছেশ্যন হৈছিলে, অ'কে, সেই কলকাতা ছেশ্যনত জন গণ মন আমাৰ নেশ্যনেল এণ্টেম প্ৰথমবাৰৰ কাৰণে গোৱা হৈছিলে। অ'কে, নেক্সট, হাউ মাছ টাইম ডাজ ইট টেক টু সিং আৱাৰ নেশ্যনেল এণ্টেম? জন গণ মন গাবৰ কাৰণে কিমান সময় দৰকাৰ? অ'কে, কিমান সময়ত গাব লাগে জন গণ মন? 20 seconds, 40 seconds, 50 seconds নে 52 seconds? তো ইয়াৰ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি, অ'কে, 52 seconds। অ'কে, এপ্ৰক্সিমেটলি 52 seconds ভিতৰত জন গণ মন আমাৰ নেশ্যনেল এণ্টেমটো গাই শেষ কৰিব লাগে। অ'কে, আৰু এইটো হৈছে লং ভাৰ্জন, ৰাইট? যিটো শ্বৰ্ট ভাৰ্জন কিছুমান অকেজনেলি গোৱা হয়, সেইটো 20 seconds ভিতৰত গাই শেষ কৰিব লাগে, ৰাইট? জন গণ মনৰ যিটো প্ৰথম লাইন আৰু শেষৰ লাইন, সেই দুটা এই শ্বৰ্ট ভাৰ্জনটোত গোৱা হয়। অ'কে, এই কুৱেশ্যনটো মনত ৰাখিব, আগৰ এক্সামত আহি গৈছে। অ'কে, নেক্সট, দ্য ভেৰি ফাৰ্ষ্ট টাইম আৱাৰ নেশ্যনেল চং ৱাজ চাং এট? নেশ্যনেল চং ডেট মিনছ বন্দে মাতৰম প্ৰথমবাৰৰ কাৰণে কেতিয়া গোৱা হৈছিলে? 1887, 1896, 1898 নে 1905? তো ইয়াৰ উত্তৰ হৈছে 1896। অ'কে, 1896ৰ আইএনসি ছেশ্যনত গোৱা হৈছিলে। অ'কে, আৰু 1905ত যেতিয়া বেংগল পাৰ্টিশ্যন হৈছিলে, অ'কে, বেংগল পাৰ্টিশ্যনৰ পিছত যেতিয়া স্বদেশী মুভমেণ্ট, অ'কে, মুভমেণ্টবোৰ ষ্টাৰ্ট হৈছিলে, বেংগল পাৰ্টিশ্যন, এণ্টি পাৰ্টিশ্যন মুভমেণ্ট ষ্টাৰ্ট হৈছিলে, তেতিয়া আমাৰ নেশ্যনেল চং বন্দে মাতৰম মানুহৰ মুখে মুখে আছিলে। অ'কে, সেই গানটো তেতিয়া বহুত ফেমাছ হৈছিলে। অ'কে, নেক্সট, হুইচ অফ দ্য ফলোয়িং ষ্টেঞ্জা অফ দ্য ভাৰত ভাগ্য বিধাতা হেজ বিন এডপ্টেড এজ দ্য নেশ্যনেল এণ্টেম অফ ইণ্ডিয়া? ভাৰত ভাগ্য বিধাতা এই যিটো গান, সেই গানটোৰ কোনটো ষ্টেঞ্জা আমাৰ নেশ্যনেল এণ্টেম হিচাপে এডপ্ট কৰিছিলে? তো ভাৰত ভাগ্য বিধাতাৰ টোটেল 5টা ষ্টেঞ্জা আছিলে। অ'কে, 5 ষ্টেঞ্জা আছিলে, ডেট মিনছ 5টা দফা আছিলে, আৰু তাৰ প্ৰথম দফাটো, ফাৰ্ষ্ট যিটো ষ্টেঞ্জা, সেইটো আমাৰ নেশ্যনেল এণ্টেম, আমাৰ ৰাষ্ট্ৰীয় সংগীত হিচাপে এডপ্ট কৰিছিলে। অ'কে, নেক্সট, দ্য নেশ্যনেল বাৰ্ড অফ ইণ্ডিয়া ইজ? ভাৰতৰ ৰাষ্ট্ৰীয় পক্ষী, তো উত্তৰ হৈছে পিকক। অ'কে, আমাৰ ৰাষ্ট্ৰীয় পক্ষী হৈছে পিকক। নেক্সট, হোৱাট ইজ দ্য নেশ্যনেল ইনষ্ট্ৰুমেণ্ট অফ ইণ্ডিয়া? অপশ্যনবোৰ হৈছে বীণা, চিতাৰ, চেহনাই নে সাৰদ? তো ইয়াৰ উত্তৰটো হৈছে বীণা। অ'কে, আমাৰ নেশ্যনেল ইনষ্ট্ৰুমেণ্ট হৈছে বীণা। অ'কে, সো দিছ ইজ ফৰ টুডে গাইজ। আই হোপ আপোনালোকৰ কুৱেশ্যনবোৰ ক্লিয়াৰ হৈছে। যদি কিবা ডাউট আছে তেতিয়াহ'লে মোক কমেণ্ট ছেকশ্যনত জনাব, নহ'লে মোক টেলিগ্ৰামতো মেছেজ কৰিব পাৰে। ভিডিঅ'ৰ PDFৰ কাৰণে আমাৰ টেলিগ্ৰাম চেনেলটো জইন কৰিব আৰু আমাৰ ফেচবুক পেজ ফ'ল' কৰিব আৰু ফেচবুক গ্ৰুপতো জইন কৰিব পাৰে। ডেছক্ৰিপশ্যনত লিংকবোৰ দি থোৱা আছে। যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব। অ'কে, তো যিসকলে প্ৰথমবাৰৰ কাৰণে ভিডিঅ'টো চাইছে তেওঁলোকে আমাৰ এই চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো প্ৰেছ কৰিব নাপাহৰিব। সো নেক্সট ক্লাছত লগ পাম। থেংক ইউ ভেৰি মাছ।